বাৰে চহৰীয়া ভাওনা হয় জামুগুৰিহাটৰ ঐতিহ্যমণ্ডিত বাৰে চহৰীয়া ভাওনা মহোৎসৱৰ আজি হৈছে দ্বিতীয়টো দিন। আজি পুৱাৰে পৰাই উখল মাখল পৰিৱেশে বিৰাজ কৰিছে পকা মুৰা পথাৰত। আজি সন্ধিয়া ভাওনা উদ্বোধন কৰিব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ভাওনা উদ্বোধনৰ পিছতেই নিশাৰ ভাগত ভীম দুৰ্যোধন ৰাম ৰাৱণৰ যুদ্ধত কঁপি উঠিব পকা মুৰা পথাৰ। এয়া পকামুৰা পথাৰৰ পৰিৱেশ আমি দেখুৱাইছো। 21খন খোলাত 42খন ভাওনা আজিৰ পৰা প্ৰদৰ্শন কৰা হ'ব। ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা আহিছে এইসকল ৰাইজ জামুগুৰিহাটৰ বাৰে চহৰীয়া ভাওনা। এক প্ৰাচীন পৰম্পৰা, 226 বছৰীয়া গৌৰৱোজ্জ্বল ইতিহাস, গৌৰৱোজ্জ্বল পৰম্পৰাৰে গৰিমামণ্ডিত বাৰে চহৰীয়া ভাওনা মহোৎসৱ পকামুৰা পথাৰত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। আৰু এই মুহূৰ্তত পকামুৰা পথাৰৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ সৈতে। ৰাজু, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। আপোনাৰ জৰিয়তে আমি দেখুৱাম আমাৰ দৰ্শকসকলক পকামুৰা পথাৰত এই মুহূৰ্তত কেনেকুৱা এটা পৰিৱেশে বিৰাজ কৰিছে। জয়ন্ত, প্ৰথমে যিহেতু আমি এই বাটচৰাত উপস্থিত আছোঁ আৰু 1নম্বৰ খলা ইয়াৰ পৰা আৰম্ভ হ'ব আৰু বাৰেচহৰীয়া ভাওনা যদি চোৱা হয় তেনেহ'লে জামুগুৰিহাটৰ এক চিনাকি হৈছে এই বাৰেচহৰীয়া ভাওনা। আৰু এই বাৰেচহৰীয়া ভাওনা আপুনি কোৱাৰ ধৰণে যে 226 বছৰীয়া এক পুৰণি পৰম্পৰা, এক বৰ্ণাঢ্য পৰিক্ৰমা সামৰি এই বাৰেচহৰীয়া ভাওনা। আৰু ইয়াত যদি চোৱা যায় চহা জীৱনৰ যিটো উৎকৰ্ষ, সেই চহা জীৱনৰ প্ৰতিটো কথা ইয়াত প্ৰত্যেকগৰাকী ব্যক্তিয়ে শংকৰী কলাকৃষ্টিক কেনেধৰণে আগুৱাই লৈ যায় সেই সকলোবোৰ ইয়াতে সম্পৃক্ত হৈ থাকে এই বাৰেচহৰীয়া ভাওনাত। আমি ভিতৰলৈ সোমাই আহিছোঁ যিহেতু ইয়াত আপুনি কোৱাৰ ধৰণে যে 21খন খলা, আন যি স্থানৰ আমি ভাওনা ক'ৰবাত দেখুৱাওঁ তেনেকুৱা ধৰণৰ ভাওনা বা শংকৰী কৃষ্টিৰ ক্ষেত্ৰত কিছু এটা সুকীয়া যিহেতু ইয়াত পৰম্পৰা আছে, 226 বছৰীয়া এই পৰম্পৰা এনেধৰণেই জীয়াই ৰখা হৈছে। আৰু জামুগুৰিহাটত প্ৰতি 5 বছৰৰ মূৰে মূৰে এই ভাওনা ইয়াত এনেধৰণে অনুষ্ঠিত হয়। আমি প্ৰথমে দেখুৱাব বিচাৰিছোঁ যে এইটো হৈছে 1নং খলা। আমি যদি তেনেধৰণে যদি প্ৰথমে আৰম্ভণিতে যেতিয়া সোমাই অহাৰ প্ৰথমে সোঁহাতে এইটো 1নং খলা ইয়াত আৰম্ভ হৈছে। আৰু 1নং খলাৰ এই যিটো ঘৰ, এই ঘৰটোকে যদি আপুনি চোৱা যায় যে এই সময়ত ইয়াত মাহ প্ৰসাদৰ কাম চলি আছে। মাহ প্ৰসাদৰ কামবোৰ চলাৰ সমানে ইয়াতে সন্ধ্যাৰ ভাগত যদি চোৱা যায় তেতিয়া যিহেতু ভাওনা ইয়াত আজি প্ৰথম দিনটোত আৰম্ভ হ'ব, গতিকে ভাওৰীয়াসকলৰ তেওঁলোকৰ সাজসজ্জাৰ ক্ষেত্ৰত, তেওঁলোকৰ মেকআপৰ ক্ষেত্ৰতো সকলো কাম ইয়াতেই হ'ব। অৰ্থাৎ এইটোক যদি আপুনি গ্ৰীণ ৰুম বুলি ধৰি লয়, গ্ৰীণ ৰুম এইটো ভুল কোৱা নহ'ব দেই, এইটো এটা গ্ৰীণ ৰুম। একেলগে দুটা কামেই, সকলোবোৰ কাম ইয়াত হয়। ইয়াত সকলোৱে জিৰণিও ল'ব পাৰিব, তাৰ লগতে মাহ প্ৰসাদৰ সকলো কাম ইয়াত যিহেতু কৰিছে তেওঁলোকে। প্ৰথমে প্ৰসংগ যিহেতু ইতিমধ্যে আৰম্ভ হৈছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ যে বাৰেচহৰীয়া ভাওনা এই ঘৰটোক আমি এতিয়া গ্ৰীণ ৰুম হিচাপে ল'ব পাৰোঁ নাই? গ্ৰীণ ৰুম হিচাপে ল'ব, কিন্তু আমি এইটো মণিকুট বুলি কওঁ, এনেই আমাৰ শ্ব'ঘৰ বুলি কয়, শ্ব'ঘৰ বুলি কয়। আমি ইয়াত মাহ প্ৰসাদ তিওৱা হয়, মেকআপ আদি ইয়াতে কৰোৱা হয়। তাৰপিছত আলহী অতিথি আহিলে আমাৰ যেতিয়া খেলসমূহ আহিব দূৰৰ পৰা, ইয়াতে আমি খোৱা বোৱাৰ ব্যৱস্থা ইয়াতে কৰাওঁ, আৱৰ্ধনা ইয়াতে কৰাওঁ। আমি তেওঁলোকৰ চাহ জা জলপান ইয়াতে খুৱাই মেলি নি পেলাই আমাক খোলাৰ ভিতৰত তেওঁলোকক এইটো তেওঁলোকে কৈছে যে শ্ব'ঘৰ, তেওঁলোকে কৈছে ইয়াৰ মণিকুট হিচাপেও তেওঁলোকে এইটোক লৈছে। আৰু সন্ধ্যাৰ ভাগত তেওঁলোকে তাৰ লগতে কৈছে যে ইয়াতে যিসকল ভাওৰীয়া থাকিব, ভাওনা যিহেতু আজি আৰম্ভ হ'ব, গতিকে ভাওৰীয়াসকলৰ মেকআপৰ ক্ষেত্ৰতো ইয়াৰ পৰাই মেকআপ আৰম্ভ হ'ব। আমি ইফালে দেখুৱাব বিচাৰিছোঁ যে এয়া প্ৰথমটো খলা, 1নম্বৰ খলা। ইয়াতে 1নম্বৰ খলাতে এই মুহূৰ্তত এতিয়া নাম প্ৰসংগ চলি আছে, নাম প্ৰসংগ আৰম্ভ হৈছে আজিৰ দিনটোত। আৰু প্ৰত্যেকটো খলাতে, ইয়াত 21খন খলা আছে, আমি সেই খলাসমূহো দেখুৱাই যাম যে এইটো হৈছে প্ৰথম খলা। যদি আমি আৰম্ভ কৰোঁ তেনেহ'লে সিফালে যদি আমি 2নম্বৰ খলাটো তেনেধৰণে চলিছে, 3নম্বৰ খলা, এটা এটা খলা প্ৰত্যেকটো খলাতে এনেধৰণে নাম চলি আছে। ঠিক একেদৰে প্ৰত্যেকটো খলাতে সন্ধ্যাৰ ভাগত যেতিয়া ভাওনা আৰম্ভ হ'ব, ভাওনা আৰম্ভ হওঁতেও কিন্তু 1ৰ পৰা 21লৈকে প্ৰত্যেকটো খলাতে সমানে ভাওনাও চলি থাকিব। এয়া প্ৰভাত সিঙে কেমেৰা পাৰ্চন প্ৰভাত সিঙে এই মুহূৰ্তত দেখুৱাই আছে যে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক ইয়াত জামুগুৰিহাটৰ যি ঐতিহ্য, যি পৰম্পৰা, সেই পৰম্পৰা কেনেধৰণে অক্ষুণ্ণ ৰাখি এই মুহূৰ্তত নাম প্ৰসংগ চলি আছে, আমি নাম প্ৰসংগৰ সেই দৃশ্যৰ মাজলৈ যাম। আৰু এবাৰ যদি সম্ভৱ হয় আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক ইয়াৰ নাম প্ৰসংগৰ মাজলৈও তেওঁলোকক লৈ যাব বিচাৰিম। হয়,
অত্যন্ত প্রত্যেকটো খলাতে এনে ধরনের এটা এই মুহূর্তত নাম চলি আছে আমি এক দুই তিনি এনে ধরনের খলা সমূহ দেখুৱাইছো ২৬ বছরিয়া পরম্পরা জিয়াই রাখিছে আসলতে সাংস্কৃতিকভাবে আর সত্রিয়া সংস্কৃতির অতি চহকী জামুগুড়ি হাট আর এই জামুগুড়ি হাটর যেন একটা গৌরব এই বারেচহরিয়া ভাওনা মহোৎসব কারণ এই মহোৎসবের জড়িয়ে মহাপুরুষজনার যে অপূর্ব সৃষ্টি ভাওনা সংস্কৃতি ভাওনার এই পরম্পরা জিয়াই রাখিছে এই মহোৎসবের জড়িয়ে সঁচাকৈ এয়া যদি কোৱা হয় যে জামুগুড়ি হাটৰ বাৰেচহৰীয়া ভাওনা শংকৰী কলাকৃষ্টিৰ ধাৰক আৰু বাহক আপুনি সমানে সমানে ক'ব পাৰিব কাৰণ দুয়োটা কামেই কৰি আহিছে আৰু ইয়াত চহা যিসকল লোক আছে তেওঁলোকে প্ৰত্যেক গাঁৱৰ লোক ইয়াত একত্ৰিত হৈ তেওঁলোকে নিজাভাৱে যদি চোৱা যায় ইয়াত থকা প্ৰত্যেকটো আপুনি ইয়াৰ বাঁহ এটুকুৰাৰ পৰা আপুনি যদি আপুনি চন্দ্ৰতাপলৈকে চাই প্ৰত্যেকবিধ সঁজুলিয়ে ইয়াত যিখিনি ব্যৱহাৰ কৰা হৈছে প্ৰত্যেক সঁজুলিয়ে কিন্তু ইয়াৰ যিসকল লোক আছে স্থানীয় স্থানীয় লোকসকলে ইয়ার আর্কিটেক্ট ইয়াত কোনো ধরনের বিভিন্ন স্থানের পৰা যদি চোৱা যায় তেনেহলে ইয়াত কোনো ধরনের টেন্ট হাউসের কথা ইয়ালে নাহে কারণ ইয়াত যিসকল লোক আছে তেওঁলোকে প্রত্যেকে নিজাববিয়াকৈ ইয়াত সকলো করে তেওঁলোকে শ্রমদান নিজে করে হজর যেটো কথা যদি আমি চোৱা যায় আজিকালি সমজুয়াকৈ কাম করার যেটো পরম্পরা লাহে লাহে নোহোৱা হলো কিন্তু ইয়াত আপুনি দেখিব এই বাৰেচহৰীয়া ভাওনাতে দেখিব যে সকলোৱে একেলগ হৈ একেলগে তেওঁলোকে শ্রমদান করে আর শ্রমদান করে এনে এক পর্যায়লৈ এই ভাওনাখন লৈ আহে আৰু এনে ধৰণেই প্ৰত্যেকটো খলাতে এই মুহূৰ্তত যদি চোৱা যায় তেনেহলে নাম প্ৰসংগ এনে ধৰণে আৰম্ভ হৈছে আৰু কেতিয়াবা দুই এটা খলা যদিও এতিয়া বৰ্তমান সম্পূৰ্ণ হোৱা নাই সেই খলাসমূহলৈ লোকসকল আহিব তেওঁলোকে যিসকল ইয়ালৈ আই বাপসকল আহি তেওঁলোকে ইয়াত নাম প্ৰসংগত তেওঁলোকে ভাগ ল'ব কিন্তু এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ যে সকলোৱে এনেধৰণে একত্ৰিত হৈ এই যি পদুম ফুলৰ আৰ্হিত আমি যদি চাওঁ তেনেহলে এই যে এটা এটা খলা দেখিছে জয়ন্ত তেনেহলে প্রত্যেক খলার এটা এটা ইয়া যদি ফুলর পদুম ফুলর যদি আমি এটা পাপড়ি বলে ধরা যায় তেনহলে পাহি বলে ধরা যায় আর মাজর যেটা আপনি খতলা দেখিছে মাজর খতলাটা এই মুহূর্তে প্রভাস সিংহে কিছু জুম করে দেখাব যে মাজর যেটা খতলা সেটু যদি আপনি পদুম ফুলর চকা বলে ধরা যায় তেনহলে চকার চৌপাশে থাকা যুর পাহি এয়া এক পাহি সদৃশ এয়া আর সেই পাহিবর এনে ধরনের বাঁহ বেত তারপর তার লগতে সোয়া গছ ইত্যাদি যেসমূহ ইয়াতকৈ নির্মাণ করে উলিয়া হয়েছে খলা সময় সমান্তরালক চন্দ্রতাপ আড়ি দিয়া হয়েছে মুঠর ওপর এক আধ্যাত্মিক পরিবেশের মাজত এই মুহূর্ত সকলো বিলীন হয়ে উঠা পরিলক্ষিত হয়েছে বাৰেচহৰীয়া ভাওনা মহোৎসব আজিরে পৰা ২১খন খলাত চলিব ৪২খন ভাওনা রাজু এই মুহূর্ত বিদায় জনাম। দ্য মর্নিং শোর পরবর্তী অংশে যাওয়ার পূর্বে লোক আন একটি চমু বাণিজ্যিক বিরতি।